আমি আজি গৈ আছো ৰাইমনা ন্যাশনাল পার্ক চশমা পিন্ধি ৰদে দিয়া নাই কিন্তু চশমা পিন্ধি আছে নুকা জাপ মারিছে ইডাল গছৰ পৰা হিডাল গছলৈকে মাত্ৰ একদম মুজাং মনবাই নাংখম জখম বাই আং জখম বাই গছৰ মুৰাটোত বহি কিনে ভাল লাগিছে যোৱাটো ভিডিঅ'ত আপোনালোকে গম পাইছে যে কোকৰাঝাৰ আহি পাইছোঁ আৰু আমি ষ্টে কৰিছোঁ বড়োলেণ্ড গেষ্ট হাউচত আৰু আজিৰ পৰা আপোনালোকে দেখিবলৈ পাব কোকৰাঝাৰৰ ধুনীয়া ধুনীয়া ঠাই গতিকে ভিডিঅ'টো শেষলৈ চাই থাকক আৰু এয়া আমাৰ ব্ৰেকফাষ্ট আহি গ'ল ৱাও এইটো হৈছে ডাইনিং হল আৰু বাকী ধুনীয়াকৈ ইয়াৰ পৰিৱেশটো দেখাম আৰু জলদি জলদি আমি খাই লওঁ কাৰণ আজি আমি গৈ আছোঁ ৰাইমনা নেশ্যনেল পাৰ্ক অ'কে তো জলদি জলদি খাই লওঁ দে চাহেৰে আৰম্ভ কৰোঁ গেষ্টিং জলদি জলদি ওলাই লওঁ খোৱা হৈ গ'ল কাৰণ এতিয়া আমি যাব লাগে ন দেৰি হৈ যাব আৰু ইমান ধুনীয়া মানে গেষ্ট হাউচটো কি কওঁ আৰু আমি ওলাই আহি গ'লো আৰু এইখন দেখিছেনে মানে যিহেতু কোকৰাঝাৰ আহিছোৱেই গতিকে ট্ৰেডিচনেল আৰ্ণা এখন লৈ লৈছোঁ মানে ভাল লাগে ন আমাৰো মানে মিলিছেও মোৰ কুৰ্তাৰ লগত নীলা নীলা আৰু এইফালে এটা হালধীয়া এখন লৈছে আৰু ইয়াতে আমি আছিলোঁ আৰু ইয়াত অহাৰ আগতে বিটিআৰ টুৰিজিমৰ সৈতে কথা পাতিছিলোঁ যে তেওঁলোকৰ ঠাইসমূহ এক্সপ্ল'ৰ কৰিব বিচাৰোঁ চাব বিচাৰোঁ আনকো দেখুৱাব বিচাৰোঁ তেওঁলোকে ভাল পালে গতিকে তেওঁলোকে আমাক ইয়াতেই থাকিবলৈ দিলে আৰু ইয়াৰ সন্মুখতেই আছে ছেক্ৰেটাৰিয়েট যিটো দেখিবলৈ বহুত বেছিয়ে ধুনীয়া ৰাতি আৰু বেছি ধুনীয়া লাগে বেছি ভাল লাগি আছে কাৰণ প্ৰথমবাৰ কোকৰাঝাৰ আহিছোঁ হয় তোৰ প্ৰথমবাৰ না আগতে আহিছা ফাৰ্ষ্ট টাইম আৰু তোৰ প্ৰথমবাৰ আমি কোকৰাঝাৰ আহিছোঁ আৰু বহুত বেছি ধুনীয়া হয় কোকৰাঝাৰখন আৰু এইফালে চাওক বড়োলেণ্ড ছেক্ৰেটাৰিয়েট এয়া দেখা পাইছেনে ৰ'ব দেই জুম কৰা নাই এইটো বড়োলেণ্ড ছেক্ৰেটাৰিয়েট আমি আজি গৈ আছোঁ ৰাইমনা নেশ্যনেল পাৰ্ক আৰু ৰাইমনা নেশ্যনেল পাৰ্ক আপোনালোকে জানেই 2021 চনতে নেশ্যনেল পাৰ্ক হিচাপে মানে ডিক্লেয়াৰ কৰিছিলে আমাৰ মামাই কৰিছিলে আকৌ মামাই 5 জুনত গম পালে না মামাই আমাৰ মামা য়েছ আৰু কিহৰ কাৰণে বিখ্যাত কৈ দে সোণালী বান্দৰ গাইজ সোণালী বান্দৰৰ কাৰণে বিখ্যাত ৰাইমনা নেশ্যনেল পাৰ্ক আৰু এনেকৈ ফুৰ্তি ধেমালি কৰি থাকোঁতে গাড়ী আহি গ'ল এইখন গাড়ীতে আমি ৰাইমনা ফুৰিম আৰু তাৰ পাছতে পালোঁ বালাগাঁও য'ত আছে চেণ্ট্ৰেল ইনষ্টিটিউট অফ টেকন'লজি কেৱল এয়াই নহয় এনেকৈ গৈ গৈ পালোঁ ডনবাক স্কুল এইখনেই আৰু এই স্কুলখন পাৰ হৈ গৈ আমি ধুনীয়া সেউজীয়া পৰিৱেশৰ মাজেৰে মনোমোহা দৃশ্যৰ আমোদ লৈ গৈ আছোঁ আৰু এনেকৈ কোকৰাঝাৰত সোমোৱা মেইন মানে প্ৰৱেশ দুৱাৰ বুলি কয় আৰু মানে কোকৰাঝাৰ সোমোৱা এইফালে তো সেইখিনি পাই গ'লোঁ আৰু আমি পাৰ হৈ হৈ আহিলোঁ ইঞ্জিনিয়াৰিং ইনষ্টিটিউটখন আছিলে CIT আছিলে ডনবক স্কুল বড়োলেণ্ড ইউনিভাৰ্চিটি পাৰ হৈ আহিলোঁ আৰু এতিয়া আমি মেইন মানে কোকৰাঝাৰ প্ৰৱেশ দুৱাৰ আৰু এতিয়া আমি এইফালে গৈ আছোঁ আৰু মানে আপোনালোকক নামি কিনে দেখাই দিলোঁ বঢ়িয়া কাৰণ এইফালে বাছ চাছ ৰখে মানুহবিলাক ইয়াৰ পৰা উঠা নমা কৰে নেকি ইয়াতে নুঠো এইখনতে উঠি ইয়াত এটা বস্তু ক'ব লাগিব যে ৰাস্তা ঘাট ইমান ধুনীয়া চাফা মানে ন বহুত চাফা মানে আমাৰ গুৱাহাটীতকৈতো বহুত চাফা আৰু এটা মানে পেকেটো পৰি থকা নাই পুৰা চাফা সেইটোৱে চাই চাই বহুত ভাল লাগিছে মানে আৰু পৰিৱেশটো বহুত বেছি ধুনীয়া আৰু এতিয়া বতৰটোও ভাল হৈ আছে ৰ'দ নাই মানে ধুনীয়া আৰু ধুনীয়া পৰিৱেশৰ মাজত আমি গৈ আছোঁ আৰু বেছি দূৰ নাই পায়ে যাম আৰু ঐ কি হ'ল তোমাৰ টোপনি নেকি এইয়া দেখিছেই নহয় আৰু 24 কিলোমিটাৰ আছে ৰাইমনা নেশ্যনেল পাৰ্কলৈকে আৰু এটা আমি বাংলোত সোমাই আহিলো যিটো মানে ব্ৰিটিছে বনাইছিলে ব্ৰিটিছৰ দিনতেই ৰাইমনা সোমোৱাৰ আগতেই ৰেঞ্চ অফিচ IB মানে সোমাই যাওঁ এবাৰ চাই যাওঁ কি কৰে ৰীতা IB ৰেঞ্চ অফিচ চাই লওঁ আৰু কেতিয়াবা আহোঁ গোটেইবিলাকে চাওঁ
তো এইটো যে কলু মই ব্রিটিশৰ দিনতে মানে 1901 চনতে বনোৱা এই বাংলোটো আৰু অলপ মেৰামতি চলি আছে কাৰণ ইমান দিন হল অলপমান চেঞ্জিং কৰিব থাকে আৰু এটা ব্লক ভিতৰৰ ফালে সোমাই আমি চাও জিকিন হক ব্রিটিশৰ দিনৰ এই বাংলো নে কি আমাৰ আমি জন্ম নহুৱাৰে মানে বাংলো হয় আমি অলপ চাই লওঁ নে কি কয় এই কাঠবিলাক চাওক হাল কাঠৰ হয় এতিয়াও মজবুত হৈ আছে পুৰা এইবিলাক আৰু চোতালতে চাওক ব্ৰিটিছৰ দিনৰে ট্ৰাংক লাইনো আছে আৰু এতিয়া আমি চাহ খাবৰ কাৰণে সোমাই দিলোঁ আৰু খোৱাটো মেইন আপোনালোকে জানে আৰু খালেহে শক্তি বাঢ়ি এনেকুৱা দোকানত খোৱাৰ মজাই বেলেগ ন এনেকুৱা দোকানত মানে চাহ খোৱাৰ মজাই বেলেগ এয়া আহি গ'ল লাল চাহ এফালে নিউট্ৰিচইজ বিস্কুট আৰু এইখিনি ঠাইক কচুগাঁও বুলি কয় আৰু ফৰেষ্ট ৰেঞ্জ অফিচত সোমাই আহিলোঁ বলক আপোনালোকক অলপমান লৈ যাওঁ নেকি কওঁ অভয়াৰণ্যত আহি বনাঞ্চলিক কাৰ্যালয়ে হওক বা আই বি এ হওক একদম মানে ফিল দি দিছে ঘৰকেইটাটো ধুনীয়াকৈ ৰং কৰি যিহেতু ৰাইমনা আহিছোঁৱে আৰু এইফালে মই দেখুৱালোঁ আপোনালোকক ৰেঞ্জ অফিচ আৰু ৰেঞ্জ অফিচত ৰেঞ্জ অফিচাৰ ছাৰকো দেখুৱাব লাগিব এয়া আমাৰ ছাৰ আৰু কারণ এখন আমার কোকরাঝার ডিস্ট্রিক্ট কব গেলে আমার এখনই আমার বিটিসিত দুখন ন্যাশনাল পার্ক আছে এখন মানস ন্যাশনাল পার্ক আর রাইমনা গতিকে সকলে আহক চাও ধন্যবাদ স্যার থ্যাংক ইউ ফাইনালি আমি এতিয়া যাম আৰু মানে যাম যাম করে আমি রেঞ্জ অফিস আইবি এবোর চালু চশমা পিন্ধি ৰ'দে দিয়া নাই কিন্তু চশমা পিন্ধি আছে তাই আৰু অভয়াৰণ্য ফুৰিবলৈ এনেকুৱা গাড়ীৰ অতিকৈ প্ৰয়োজন নেকি আৰু এতিয়া সেইখন গাড়ী এৰি এতিয়া এইখন উঠিম জীপ আৰু এতিয়া আমি জীপত বহি ললো ন কেনেকুৱা লাগিছে এইখনত বহি মই ঠেপচা হৈ গ'ল হয় নেকি এয়া চাওক ফাইনেলি পাই গলো আমি ৰাইমনা নেশ্যনেল পাৰ্ক মানে গেটখন ৰাইমনা নেশ্যনেল পাৰ্ক ফাইনেলি আমি সোমাম আৰু ভিতৰত এয়া চাই লওক ৱেলকাম টু ৰাইমনা নেশ্যনেল পাৰ্ক পৰিৱেশটো বহুত ধুনীয়া আৰু বহুত শান্ত পৰিৱেশ মানে আৰু ৱেডাৰটোও ভাল একদম গৰমো নাই ঠাণ্ডাও নাই আৰু বহুত ভাগ্যৰ বলত যাৰ কাৰণে বিখ্যাত ৰাইমনা নেশ্যনেল পাৰ্ক সেয়াই দেখা পালোঁ মানে সোণালী বান্দৰ এয়া চাওক কেনেকুৱা জাঁপ মাৰিছে ইডাল গছৰ পৰা সিডাল গছলৈকে বাপৰে মনটো ভাল লাগি গৈছে মানে দেখা যে পালোঁ আৰু এতিয়া আমি যিটো মানে যিখিনি পালোঁ ঠাই এইখিনিত বোলে লিঅপাৰ্ড ওলাই আৰু মানে দাদাহঁতে দেখা পাইছে ন দাদা আপুনি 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 লগত আছিলে ন বন্ধু বান্ধৱীসকল এই ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানখন কোকৰাঝাৰ জিলাৰ গোঁসাইগাঁও মহকুমাৰ কচুগাঁও বন সংমণ্ডলৰ অন্তৰ্গত আৰু উদ্যানখন সম্পূৰ্ণ 422 বৰ্গ কিলোমিটাৰেৰে আগুৰি আছে আৰু এই ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানখন পূবে সৰলভঙা দক্ষিণে পেকুৱা আৰু পশ্চিমে সোণকোষ নৈৰ মাজত সীমাবদ্ধ আৰু অসমৰ 6নং ৰাষ্ট্ৰীয় উদ্যানেই হৈছে এইখন ৰাইমনা নেশ্যনেল পাৰ্ক আৰু কোৱা হয় যে ৰাষ্ট্ৰীয় উদ্যানখন এছিয়ান হাতী আৰু ৰয়েল বেংগল বাঘৰ বাসস্থান বুলি এশ বছৰ পুৰণি বুলি কৈছে এইফালে চাওক যদি আপুনি তিনিজন চাৰিজন মানুহে এনেকৈ ধৰণত তেতিয়াহে মানে আগুৰিব পাৰিব গছডাল ইমান বেছি ডাঙৰ তো আমি এনেকৈ গৈ আছো আৰু আগত এটা নদী আছে যিটো নদীৰ নাম হৈছে কি নাম আছিলে দাদা হেল হেল
ভাল নদী আৰু আমি আহি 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 বহুত দূৰ আহিব লাগে আহি আহি আমি পাই গলো হেল নদী কিন্তু নদীত নাই পানী মে মাহত পৰা পানী হ'ব বাৰিষা হ'ব আৰু ন এতিয়া খৰালি মাহত পানীটো নাইকিয়া হৈ আছে আৰু এতিয়া আমি পাই গলো হেল নদী কিন্তু যিহেতু খৰালি গতিকে আৰু পানী কম আছে বাৰিষা কালত পুৰা একদম এইফালে ভৰ্তি হৈ যাব আৰু সেই যে দেখা পাইছে এক কিলোমিটাৰ দূৰত গ'লে এটা বিল আছে যিটো মানে সোণা ভাণ্ডাৰ বুলি কোৱা হয় কাৰণ তাত বোলে তলত সোণা পায় যদি আপুনি খুন্দে তেতিয়াহ'লে সোণা ওলাই যাব পাৰে ধুনীয়া আৰু এইফালে আমাৰ দাদা আছে দাদাই কৈ দিব অকণমান যিহেতু ইয়াৰে হয় দাদা অকণমান কৈ দিয়কচোন সোণা ভাণ্ডাৰ আমি সোণা ভাণ্ডাৰটো একচুৱেলি আগৰ বুঢ়া বুঢ়া মানুহজনে মানে ইয়াতে আগত মানে বহুত বস্তু পাইছিল ইয়াতে জীৱ জন্তু আৰু পানী শুকাই নাযায় সেইটো সোণা ভাণ্ডাৰটো তো জীৱ জন্তু যিমান জীৱ জন্তু আছে সেইটো জাগাতে থাকে তাৰপিছত এইটো আগৰ পৰা কৈ আহিছে এইটো সোণা ভাণ্ডাৰ বুলি তো এইটোৰ নামতে এতিয়া সোণা ভাণ্ডাৰ সোণা ভাণ্ডাৰ হৈ গৈছে মানে আৰু ওচৰত আছে আমাৰ উল্টাপানী চাইডত মাছ ভাণ্ডাৰ বুলি আছে মাছ ভাণ্ডাৰ কিয় ৰাইমনা যদি আহে ধৰি লওক কোনটো মাহত কোনটোৰ পৰা কোনটো মাহলৈকে ভিতৰত আহিলে ভাল হয় এনে ৰাইমনাত আহিলে আমাৰ যেনবা ছেপ্টেম্বৰৰ পৰা আহিলে ইয়াতে ভাল হয় ছেপ্টেম্বৰৰ পৰা ফেব্ৰুৱাৰীলৈকে ঠিকেই থাকে তাৰপিছত অলপ ড্ৰাই হৈ যায় ড্ৰাই হৈ যায় আকৌ এপ্ৰিলৰ পৰা মানে আৰু মানে হিউজিয়া আৰু পানীও বাঢ়ি পানীও থাকে আৰু আমি আহি গলো হেল নদীৰ পৰা আৰু এতিয়া ৰিটাৰ্ণ হৈ আছো যোনটো ৰাস্তাৰে গৈছিলো সেইটো ৰাস্তাৰে উভতি আহি আছো কেনেকুৱা লাগিল ক বহুত ভাল লাগিল নেকি দাদা বহুত ধুনীয়া দেই আপোনালোকৰ জেগা আৰু ৰাইমনা নেচনেল পাৰ্কৰ পৰা ওলাই আহিলো এতিয়া বহুত বেছি ভোক লাগিছে গতিকে আমি খানা খাব লাগে পেটটো পূজা কৰিব লাগে নে কি কয় এতিয়া আমি ভাত খাওঁ কাৰণ বহুত বেছি ভোক লাগিছে তিনিটা বাজিল সেইকাৰণে ৰিজৰ্ট ইয়াত আহি গ'লো ইয়াতে এতিয়া আমি ভাতটো খাই লওঁ তো ফাইনেলি আমাৰ খানা আহি গ'ল এয়া মাংস ভাতটো একদম মুজাং মনবাই আপোনালোক শিকি আছো মানে এওঁলোকৰ পৰা তো দাদা নাংখম জাখম বাই জাখম বাই খানাটো মুজাং মনং আং জানেকো মুজাং মন্দং আৰু এতিয়া আমি চৌধুৰী ঘাট নামৰ এটা জেগাত আছো য'ত মানে গোটেই আমি যিখিনি জেগাত থিয় হৈ আছো এতিয়া সেইখিনি গোটেই পানী হৈ যায় যেতিয়া বাৰিষা কাল হয় বাৰিষা কালত পুৰা পানী হৈ যায় একদম তালৈকে পানী যায় কিন্তু এতিয়া যিহেতু খৰালি মাহত আহিছো পানী চানি নাই আৰু আৰু সেইফালে যে দেখা পাইছে সেই লাইনটো মানে সেই এইফালে দেখা পাইছোনে সেই লাইনটো তাৰে পিছফালে যদি আমি যাওঁ তাৰে মানে পাৰ হৈ যদি যাওঁ তেতিয়াহ'লে আমি পাই যাওঁ ৱেষ্ট বেংগল আৰু সেইটো ছাইড ভূটান আৰু এতিয়া আমি অসমত এইখিনি অসম পৰে অসম পৰে তো তিনিটা তিনিটা জেগাৰ কানেকশ্যন হৈ গৈছে মানে ইয়াত আৰু এতিয়া আমাৰ লগত দাদা আছে দাদাই বঢ়িয়াকে দেখাই আছে আৰু জমদুৱাৰ বুলি এটা জেগাত যোৱাৰ কথা আছিলে য'ত গুহা এটা আছে তাত ভিতৰত সোমাই গ'লে ওলাই আহিব নোৱাৰি কিন্তু এতিয়া যিহেতু আন্ধাৰ হৈ গ'ল তাত যোৱাটো চেফ নহয় ন বেছি আন্ধাৰ হ'লে সেইকাৰণে আমি নাযাওঁ কিন্তু দাদাই তাৰ সেই গুহাটোৰ বিষয়ে অকণমান কৈ দিব আৰু কৈ দিয়কচোন দাদা এইটো একেবাৰে আমাৰ কৰ্ণাৰৰ পৰে জমদুৱাটো এইফালে ভূটান এইফালে ৱেষ্ট বেংগল আৰু অসম তাৰ মাজতে এটা পাহাৰ আছে তো সেই পাহাৰটো সংকোচ নদীত খুন্দা মাৰে তাৰপিছত তাতে অলপ ওচৰতে মানে এটা মানে ডাঙৰকে বহ মানে ফুটা আছে তাতে মানুহ বুঢ়া বুঢ়া কেইটা কৈছে যে ইয়াতে মানে বহুত মানুহ সোমাইছিল
তো এই মানুহটো মানে বেগ আহিব পড়া নাই অ যে হুমালে উলাই আহিব পড়া নাই আৰু আজি লৈকে হেতু ব্ৰিটিছৰ দিনৰ প্ৰায় হুনিছো ব্ৰিটিছৰ দিনৰ প্ৰায় আছে বহুত বছৰ আগৰ প্ৰায় তো মানে বহুত বছৰ আগৰ প্ৰায় হে গুহাটো আছে তাত আৰু হে কাৰণে জম দুৱাৰ নাম দিছে নেকি নাম হয় মানে জমৰ দুৱাৰ যত আপুনি গৈ আৰু উভতি আহিব নোৱাৰে এটা ট্রায়াল কৰি চাব পাৰি নেকি পাৰিব নিশ্চয় আপোনালোকে যদি ইয়াত আহে তেতিয়াহলে এবাৰ চাব যাব পাৰে দূৰৰ পৰা বহুত বেছি ভাল লাগিছে বিশেষকে এই গছৰ সঁচাকৈ ৰাইমনা নেশ্যনেল পাৰ্ক ফুৰি বহুত ভাল এক্সপিৰিয়েঞ্চ হ'ল বহুত নজনা কথা শিকিলোঁ দেখিলোঁ আৰু আপোনালোকেও যদি অহা নাই তেতিয়াহ'লে আহক চাওক আৰু এইটোৱে সমাপ্ত নহয় নেক্সট ভিডিঅ' আৰু ধুনীয়া ধুনীয়া ঠাই লৈ আহিম কোকৰাঝাৰৰ গতিকে চাই থাকিব আজিলৈ বাই বাই